বৰ্তমান যিহেতু বিয়াৰ বতৰ মাঘৰ মাহ মাঘ পাগুণতে বিয়াবিলাক হয় সেয়েহে মই আপোনালোকলৈ ইটোৰ পিছত সিটো বিয়াৰ নাম আগবঢ়াই আছোঁ আপোনালোকে নিশ্চয় শুনি ভাল পাব আৰু বহুতে মোক অনুৰোধ কৰিছিল যে আপুনি অকল কইনাৰ নাম কইনা ঘৰৰ নাম গাই থাকে দৰাঘৰৰ নাম নাগায় যিহেতু দৰাজন বৰযাত্ৰী হিচাপে আহি কলৰ তলত থিয় হয় লগত বহুত বন্ধু বান্ধৱ লগত লৈ গতিকে তেওঁলোক ওচৰত ৰৈ থাকে গতিকে ইটো পাৰ্টীয়েও নাম গায় সিটো পাৰ্টিও নাম গায় আমি কইনাঘৰৰ হৈ গ'লোঁ দৰাঘৰৰ হৈও ময়ে গাম গতিকে দুইটা পাৰ্টীৰ দুইফালৰ পৰা অহা দুফাষিমান নাম মই আপোনালোকলৈ আগবঢ়াইছোঁ নিশ্চয় শুনি ভাল পাব এতিয়া প্ৰথমতে কইনাঘৰৰ নাম আমাৰে পৰিয়ে গেত স্বাগত কান্দি কাটি আছে গে ততা স্বাগতম বিয়া বুলি পৰে পৰাহে গেততাচে স্বাগতম বিষ্ণুৰূপে প্ৰাঞ্জলাহি কল তলত আগমন কে ততা স্বাগত বিষ্ণুরূপে প্রাণ জলাহি কলর তলতাম নয় কানে নয় কানে শাহু তোমার সাদরী ফুরে কবি শাহু তোমাৰ সাদৰী কবিতা ৰচি বৰ মনেহে শাহু তোমাৰ সাদৰী অকণমান ৰবা প্ৰাঞ্জল নিব তোমাক শাহু তোমাৰ সাদৰী অকণমান এইবাৰ দৰাফালৰ পৰা গাব কাৰণ যিহেতুকে কইনা ঘৰৰ পৰা তামোল পাণ দি দৰাটোক মাতি থৈ আহে যথা সময়ত উপযুক্ত সময়ত তেওঁ যাতে পায়েই সেই মৰ্মত তেওঁলোকে গাব আৰু আজি পৰি কিবা যজ্ঞ কৰে গেততা চে স্বাগতম চোতালত দেখিছো ৰভাহে গেটতা চে স্বাগতম সোমাই যোৱা প্ৰাঞ্জল তুমি পৰিৰাছে নিমন্ত্ৰণ গেততা চে স্বাগতম মাই যোৱা প্ৰাঞ্জল তুমি পৰিৰাচেনিমন্ত্ৰণ এইবাৰ কইনা ঘৰৰ পৰা এটা গাব দেই অ বিনন্দিয়া ছাতি জপাই দিয়া ৰুমাল গুচাই দিয়া চাবলৈ আহিছো প্ৰাঞ্জল কেনেকুৱা অ বিনন্দিয়া ছাতি জপাই দিয়া ৰুমাল গোচাই দিয়া চাবলৈ আহিছোঁ প্ৰাঞ্জল কেনেকুৱা লাইশালে জালে দব শংখ বজোৱা আবেলি বতাহে দব শংখ বজোৱা লফা হালে জালে পাতেহে দবশংখ বজোৱা স্বাধীন যুগৰ ল'ৰা যদি মুখ ৰুমাল গুচোৱা দবা শংখ বজোৱা স্বাধীন যুগৰ ল'ৰা যদি মুখৰ ৰুমাল গুচোৱা কইনাকৰ নামেই দেই অ পকা কমলা মুখৰ ৰুমাল নুগুচাই দাড়ি পকিল হবলা দাড়ি যদি পকা নাই দাঁত সৰিল হবলা অ পকা কমলা মুখৰো মাল গুচাই দাঢ়ি পকিল হ'বলা যদি দাঢ়ি পকা নাই দাঁত সৰিল হবলা এইবাৰ দৰাঘৰৰ পৰা গাব লাই হালে জালে মদন মোহন মালৈব আবেলি বতাহে মদন মোহন মালৈব লফা হলে জালে পাতেহে মদন মোহন মালৈৱ দৰাহঁতে ৰুমালোৱা স্বাধীন যুগৰ কৰ্তব্য মদন মোহন মালৈব দৰাহঁতে ৰুমালোৱা স্বাধীন যুগৰ কৰ্তব্য এইবাৰ কইনা ঘৰৰ পৰা আকৌ এটা গাব দেই কমলা ভাল খাবলৈ ভাল চাবলৈ দৰাটোক কল তলতে থকা সৰকা কৰে যে সেইকাৰণে বিভিন্ন প্ৰকাৰৰ নাম গাব পাৰি প্ৰাঞ্জলা হে চেকুৰি আমাৰ পৰিবলৈ সঁচাকৈয়ে প্ৰাঞ্জল পৰি আজি খৰত নাই তোমাতকৈও আগৰ প্ৰেমিক লৈ গ'লাহি পলুৱাই ঘূৰি যোৱাৰ বাহিৰে অন্য তোমাৰ পাই নাই ছোৱালী নায়েই বুলি কৈ দিলে তেতিয়া আৰু দৰাঘৰৰ পৰা আকৌ অকণমান যাব অসমখন ধুনীয়া মার বিহুর মেজি ভোজ শ্যাম্বরণীয়া মাঘর বিহুর মেজি ভোজ জিয়ে হে মা ভোজ দশ বছর পেন্টিস খাতি আসি পাইছে পারেন পোস মা মেজি ভোজ দহ বছৰ ৰেপেণ্ডিছ ঘাটি আজি পাইছে দৰাঘৰৰ পৰা পুনৰ এটা নাম গাব কাৰণ যিহেতুকে সময় কৈ আছে এটা নিৰ্দিষ্ট সময় থাকে সম্প্ৰদায়ৰ মংগল ধনী উৰুলি শাহুনিয়ৰি সম্পদানৰ সময় গুচি যাব কলি নৈ কাণে নৈকানে মংগল ধ্বনি উৰুলি ফুৰে কবিসকল মংগল ধ্বনি উৰুলি কবিতাৰ শিৱৰ মনেহে মংগল ধ্বনি উৰুলি শাহুনীয় কাদৰি সম্প্ৰদানৰ সময় গুচি যাব কলি মংগল ধ্বনি উৰুলি শাহুনীয় কাদৰি সম্প্ৰদানৰ সময় গুচি যাব কলি লাই হালে জালে এইবাৰ দৰাঘৰৰ দেই নহয় এইবাৰ কইনা ঘৰৰ হ'ব লাগিব কাৰণ দৰাঘৰতো দুটা তিনিটা নাম ইতিমধ্যে গাই গ'ল লাই হালে জালে শিৱসাগৰ নাজিৰা আবেলি বতাহে শিৱসাগৰ নাজিৰা লে জালে পাতেহে শিৱসাগৰ সময় মতে নাহিলা ৰৈ থাকে শিৱসাগৰ নাজিৰা সময় মতে নাহিলা ৰৈ থাকেটিয়া তাৰপিছত চাউল ছটিয়াই নহয় বহুতে তেতিয়া চাউল ছটিয়াওঁতে আৰু বিশেষকৈ কইনা ঘৰৰ মানুহে ছটিয়াই গতিকে দৰাঘৰৰ মানুহে গাব অ সদা শিৱ চাউল না মাৰিব লক্ষীয়ে চাৰিব অ সদাশিব চাউল না মাৰিব লক্ষীয়ে চাৰিব লগতে আৰু অকণমান হালিবা জালিবা চাউল যদি বেছি হৈছে ৰুমালত বান্ধি থবা কাইলৈ ৰাতিপুৱা দুখীয়াক দান কৰিবা হালিবা জালিবা চাউল যদি বেছি হৈছে ৰুমালত বান্ধি থবা কাইলৈ ৰাতিপুৱা দুখীয়াক দান কৰিবা পুনৰ কইনা ঘৰৰ কাৰণ দৰাজনক ধৰি এজন দৰা ধৰা আহে যে গতিকে তেওঁক জুইও অকণমান গাব লাগে নহয় ও মন্তরা দুজন কই দুজনক মালা পিন্ধাজনে পড়ে পাব সাতি ধরাজনে মুখলে চাব থইছিল থগালরী ভগাজী তামোলৰ শৰাইখন ভগালৰি ভকাজী কোনে পাইলো কোৱাই থলেহে ভগালৰি ভগাজী দৰাধৰাজনে কালৈ দিছে চকুটীপ ভগালৰি ভকীৱ দৰাধৰাজনে কালৈ দিছে চকুটিপ আৰু বহুত আছে গোটেইখিনি গাই শেষ কৰিলে মানে শেষেই নহয় ওলাই গৈয়ে থাকে তথাপিতো মই যিহেতু ভিডিঅ' হিচাপে বনাইছোঁ বহুত দীঘল হ'লেও বেয়া লাগিব মই এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ আপোনালোকে চাব আৰু ক'ৰবাত বিয়া হ'লে নামখিনি গাব বহুতে কৈছে বাইদেউ আপোনাৰ সুৰটো ভাল লাগে কিন্তু নোৱাৰিছোঁ দেখোন আপোনালোকে ভিডিঅ'টো বজাই লৈ পেলাই লগে লগে গাই থাকিবচোন বুজাব ধুনীয়া হ'ব ভাল লাগিব মোৰ শুনি ভাল লাগিছে আপোনালোকৰ কথাবিলাক গতিকে মোৰ ভিডিঅ'সমূহ আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব পুনৰ দৰা গৈ যেতিয়া হোমৰ ওচৰত বহিছেগৈ প্ৰথমতেই উজনি অসমত শিৱ পূজা কৰে নামনি অসমত গণেশ পূজা যি পূজাই নহওক পূজা এভাগ কৰে আমি সেইখিনি নাম পুনৰ গাম মই আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ